নমস্কার দুটো সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি মহিলাৰ হত্যাকাণ্ডক লৈ উত্তপ্ত গোলাঘাটৰ সারি ডিঙিয়া হত্যাকাৰী বাহগৃহত আক্ৰমণ উত্তেজিত ৰাইজৰ দণ্ডাধীশৰ উপস্থিতিত আৰক্ষী গাত খান্দি উলিয়ালে মহিলা গৰাকী মৃততে জিএনআরসি স্বাস্থ্য মিত্ৰ আছিল নিহত ৰূপজ্যোতি বৰা হাজৰিকা মানৰ ৰাষ্ট্ৰবিদ্যানত পুনৰ গৰৰ সুছা এবাৰ পৰ্যটকৰ বাহনৰ সন্মুখৰ পৰা খেদিলে প্ৰকাণ্ড গৰে মানাহৰ বাহবাৰী ৰেঞ্জত সংঘটিত হৈছে ঘটনাটো দৈবক্ৰমে বাহন চালকৰ কৌশলৰ বাবে গৰৰ আক্ৰমণৰ পৰা ৰক্ষা পৰে পৰ্যটকৰ দলটো জাগিৰোডত ৰাইজৰ জালত যৌন নিৰ্যাতনকাৰী এগৰাকী মহিলাক ধৰ্ষণৰ অপচেষ্টা কৰিছিল লম্পটোৱে ৰাইজে লম্পটোক ধৰি উত্তম মধ্যম সোধাই আৰক্ষীক গতাই দিয়ে অভিযুক্ত লম্পটো ৰাতুল দেউৰী মহিলাগৰাকীৰ চিঞৰ বাখৰত ওলাই আহে স্থানীয় ৰাইজ কিতাপৰৰ খাৰখোৱাত হোকাবহ ঘটনা পুত্ৰ ভতিজাকৰ মৃত্যুৰ শোক সহিব নোৱাৰি অপমৃত্যু এজন লোকৰ গোৱাত বাইক দুৰ্ঘটনাগ্ৰস্ত হৈ প্ৰাণ হেৰুৱাইছিল তিতাবৰৰ অচ্যুত ৰঞ্জন গগৈ আৰু পাপু গগৈয়ে গোৱাত এটা কোম্পানীত কৰ্মৰত আছিল দুই সম্পৰ্কীয় ভাতৃ তিনিচুকীয়াত এজনক জীৱন্তে জ্বলাই হত্যা বাগিচাৰ মাজতে এজনক জ্বলাই হত্যা জুবিতৰ তিনিচুকীয়াৰ কচুজান চাহ বাগিচাত ভয়ংকৰ ঘটনা আৰক্ষীয়ে উদ্ধাৰ কৰে মৃতদেহ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে আৰক্ষীয়ে ঘটনা সন্দৰ্ভত অব্যাহত আছে তদন্ত কাজিৰঙা ৰাষ্ট্ৰবিদ্যানৰ বুঢ়াপাহাৰ বনাঞ্চলত অঘটন বনৰীয়া মহৰ আক্ৰমণত মৃত্যু অস্থায়ী বনকৰ্মীৰ হাতী কেম্প বন শিবিৰৰ বনকৰ্মী অপু মমিনৰ থিতাতে মৃত্যু কহৰাৰ পিলখানাত ঘৰ মৃত বনকৰ্মীজনৰ দুধনৈত মহিলাৰ মৃতদেহ উদ্ধাৰৰ ঘটনা আৰক্ষীৰ প্ৰাথমিক তদন্তত মহিলাগৰাকীক হত্যা কৰাৰ তথ্য দুধনৈ মেঘালয় সংযোগে ৰেলপথৰ কাষৰ পথাৰত উলংগ অৱস্থাত উদ্ধাৰ হৈছিল মহিলাগৰাকীৰ মৃতদেহ মহিলাগৰাকী দুধনৈ নহয় বুলি নিশ্চিত হৈছে আৰক্ষী যোৰহাটৰ মেলেং মধুপুৰত অঘটন নামঘৰীয়াৰ দাৰ ঘাপত গুৰুতৰভাৱে আহত হৈছে এজন লোক আহত লোকজন প্ৰশান্ত বৰা ওৰফে হেমেন বৰা আৰক্ষী জালত পৰিছে মেলেং মধুপুৰ বুঢ়া নামঘৰৰ নামঘৰীয়া নাথুৰাম বৰা এম এন ৰেংগাৰ অধীনত নিৰ্মাণ কৰা এটা পৃথক এটা পথক লৈ সৃষ্টি হৈছিল সংঘাতৰ ৰাজস্থানৰ ফাটেপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা চাৰিচকীয়া বাহন আৰু ট্ৰাকৰ সংঘৰ্ষত শিশুসহ নিহত হৈছে সাতজনকৈ লোক মৃতসকলৰ ভিতৰত আছে দুটি শিশু দুৰ্ঘটনাৰ পাছতে সংঘটিত হয় অগ্নিকাণ্ড মিজোৰামত বিধ্বংসী অগ্নিকাণ্ড অগ্নিদগ্ধ হৈ প্ৰাণ গ'ল এজনৰ জ্বলি ভস্মীভূত হৈছে দুটাকৈ বাসগৃহ সীমান্তৱৰ্তী ৱাইৰিং টেট ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত প্ৰাণ হেৰুৱাইছে ৭৮ বছৰীয়া এজন লোকে পাকঘৰৰ পৰা সূত্ৰপাত হৈছিল অগ্নিকাণ্ডৰ অগ্নিকাণ্ডত আহত হৈছে মৃত ব্যক্তিগৰাকীৰ নাতিনীয়েক গোৱালপাৰা জিলাৰ ধূপধৰাত অঘটন বনৰীয়া হাতীৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে দুৰ্গেশ্বৰী কছাৰী নামৰ হাতী উদ্ধাৰ বৃদ্ধা ৰাইজৰ চিঞৰ বাখৰত হাতীটো পলায়ন কৰে যদিও গুৰুতৰভাৱে আহত হয় বৃদ্ধাগৰাকী আহত বৃদ্ধাগৰাকীক চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে নিৰ্বাচনী প্ৰচাৰৰ বাবে দুদিনীয়া সূচীৰে মঙলবাৰে অসমলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মঙলবাৰে গুৱাহাটীত প্ৰধানমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ নিশাটো গুৱাহাটীতে কটাই বুধবাৰে নলবাৰীৰ বৰপুৰাৰ জনসভাত অংশ ল'ব প্ৰধানমন্ত্ৰীগৰাকী প্ৰধানমন্ত্ৰী ভ্ৰমণৰ বাবে গুৱাহাটীৰ পথ নিৰ্দেশনা মঙলবাৰে গুৱাহাটীৰ কেইবাটাও পথত যান বাহন চলাচলৰ ক্ষেত্ৰত বহু বাধ্যবাধকতা থাকিব কেইবাটাও বিকল্প পথ নিৰ্ধাৰণ কৰিছে আৰক্ষীয়ে মণিপুৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ দেওবাৰে আগৰতলাত উপস্থিত গৃহমন্ত্ৰীগৰাকী ত্ৰিপুৰাৰ ৰাজধানী চহৰখনৰ লগতে মণিপুৰতো অমিত শ্বাহৰ নিৰ্বাচনী জনসভা মণিপুৰৰ পৰা সন্ধিয়া ৰাজস্থানলৈ অমিত শ্বাহ ৰাজ্যৰ চূড়ান্ত পৰ্যায়ৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ 19 এপ্ৰিলত অসমৰ 5টা সমষ্টিত ভোটযুদ্ধ প্ৰতিটো সমষ্টিত উদাত্ত ভাষণেৰে শাসক বিৰোধী নেতাৰ ভোটাৰক আকৰ্ষণৰ চেষ্টা অভিযোগ প্ৰতি অভিযোগেৰে গৰম ৰাজ্যৰ ৰাজনীতি লামডিঙত মুখ্যমন্ত্ৰী নিৰ্বাচনী প্ৰচাৰ লামডিঙৰ পাছত বৰপুখুৰী আৰু ৰঙাপাৰাত মুখ্যমন্ত্ৰী নিৰ্বাচনী জনসভা সন্ধিয়া তেজপুৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ৰোড শ্ব বিহুৰ বতৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ সোমবাৰে 4 ঠাইত মুখ্যমন্ত্ৰী নিৰ্বাচনী জনসভা লামডিং বৰপুখুৰী আৰু ৰঙাপাৰাত বিজয় সংকল্প যাত্ৰা কাৰ্যসূচী সন্ধিয়া তেজপুৰত মুখ্যমন্ত্ৰীৰ ৰোড শ্ব বিধায়ক আব্দুল ৰশিদ মণ্ডলক হত্যাৰ ভাবুকি ফোনযোগে ভাবুকি আব্দুল ৰশিদ মণ্ডলক কিয় ৰকিবলৈ বিৰোধিতা কৰিছিল বুলি সুধিছিল ফোনত ঘটনা সন্দৰ্ভত আৰক্ষী প্ৰশাসনক অৱগত কৰিছে আব্দুল ৰশিদ মণ্ডলে বিজেপিৰ নিৰ্বাচনী ইস্তাহাৰক আনন্দৰ ইস্তাহাৰ আখ্যা দিলে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে সোমবাৰে মন্ত্ৰীগৰাকীয়ে কোকৰাঝাৰত অনুষ্ঠিত কৰে এক সংবাদমেল জনধন আঁচনিৰ অধীনত বেংকৰ সৈতে নতুনকৈ 50 কোটি লোকক অন্তৰ্ভুক্ত কৰা হ'ব বুলি মন্তব্য কৰে ৰঞ্জিত কুমাৰ দাসে মুখ্যমন্ত্ৰীৰ সমালোচনা কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ কংগ্ৰেছৰ বি টীমৰ সৈতে মুখ্যমন্ত্ৰীয়ে চৰকাৰ চলোৱা বুলি মন্তব্য কৰে মীৰা তিনিচুকীয়াত অমিত শ্বাহৰ ৰেলী সৰ্বানন্দ সোণোৱাল কিয় উপস্থিত নাথাকিল বুলি প্ৰশ্ন কৰে মীৰা বৰঠাকুৰে মন্ত্ৰী অতুল বৰাক মেৰুদণ্ডহীন লোক বুলি উল্লেখ কৰিলে কংগ্ৰেছৰ নেত্ৰীগৰাকীয়ে ৰকিবুল হুছেইনৰ কটাক্ষ জাভেদ ইছলামৰ ৰকিবুলক তেওঁৰ বাবে আশীৰ্বাদ বুলি কটাক্ষ অগপ প্ৰাৰ্থীজনৰ 2012 চনত কোকৰাঝাৰত সাম্প্ৰদায়িক সংঘৰ্ষৰ সময়ত তেওঁ লণ্ডন অলিম্পিক চাবলৈ গৈছিল বুলি কটাক্ষ কৰে জাভেদ ইছলামে
করিমগঞ্জত পুনৰ বিজেপি মুখী সংখ্যালঘু ভোটাৰ করিমগঞ্জ সমষ্টিৰ বান্দৰপুনা আৰু বিনোদিনী গাঁও পঞ্চায়তত বিজেপিৰ লহৰ কংগ্ৰেছ এআইডিএফ ত্যাগ কৰি বিজেপিক যোগ দিলে প্ৰায় 200 সংখ্যালঘু লোকে মঙলবাৰে মনোনয়ন পত্ৰ দাখিল কৰিব মীৰা বৰঠাকুৰে গুৱাহাটীত কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ মূল প্ৰতিদ্বন্দ্বী হ'ব বিজেপিৰ বিজুলী কলিতা মেধি 7 মে তৃতীয় পৰ্যায়ত আন 4টা সমষ্টিৰ লগতে গুৱাহাটী লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব ভোট গ্ৰহণ প্ৰক্ৰিয়া ভূপেন বৰাই মোদীৰ আদৰ্শত চলে বুলি কটাক্ষ বদৰুদ্দিন আজমলৰ ভূপেন বৰাই সেইকাৰণে হেলিকপ্টাৰ লৈ মন্দিৰলৈ যায় বুলি মন্তব্য কৰিলে আজমলে গৌৰৱ গগৈয়ে 5 বছৰে ৰূপহী ৰাইজৰ বাবে একো নকৰাৰ অভিযোগ সাংসদ আজমলৰ ভোট বৰ্জনৰ সিদ্ধান্ত গ্ৰহণ উন্নয়ন বঞ্চিত শিলচৰত ধলাই গোপীনাথপুৰ বাসী স্বাধীনতাৰ 7 দশক পাছতো বাট পথকে ধৰি ভিন্ন সমস্যাৰে ভাৰাক্ৰান্ত অঞ্চলটোৰ ৰাইজ এক প্ৰতিবাদী সভা অনুষ্ঠিত কৰি ৰাইজে গ্ৰহণ কৰে ভোট বৰ্জনৰ সিদ্ধান্ত আইগ্ৰেতা লৰেণজ্যোতি গগৈ হৈ অখিল গগৈ নিৰ্বাচনী প্ৰচাৰ লেখাপানী আৰু ইনথেমত দুখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ অখিল আৰু লৰেণৰ নিৰ্বাচনী সভাত সৰ্বানন্দ সোণোৱালক আক্ৰমণৰ লক্ষ্য কৰি লয় অখিল গগৈয়ে লোকসভা নিৰ্বাচনত বিৰোধী মিত্ৰজোঁটক সমৰ্থন জনাব অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে এন ডি এ চৰকাৰৰ বিৰুদ্ধে প্ৰতাৰণাৰো অভিযোগ পৰিষদৰ মূল্যবৃদ্ধি প্ৰসংগত চৰকাৰ কঠোৰ সমালোচনা কৰে পৰিষদে কেৰালাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰ ৰাজ্যখনৰ পল্লাকাদ্দত অনুষ্ঠিত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে মোদীয়ে ত্ৰিপুৰতো প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্বাচনী প্ৰচাৰ মোদীৰ জনসভাত অংশ ললে হাজাৰ হাজাৰ লোকে কেৰালাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰোড শ্ব' কেৰালাৰ আলাথুৰত প্ৰধানমন্ত্ৰী মোদীৰ ৰোড শ্ব' মোদীৰ ৰোড শ্ব'ত ৰাজপথৰ দুই কাষৰ পৰা সমৰ্থকৰ পুষ্পবৃষ্টি গাড়ীৰ পৰা পদুম ফুলৰ চিহ্ন জোকাৰি ৰাইজক অভিবাদন গ্ৰহণ কৰিলে মোদীয়ে কেৰালাৰ ৱায়নাৰত ৰাহুল গান্ধীৰ ৰোড শ্ব' ওলাই আহিল হাজাৰ হাজাৰ লোক ৱায়নাৰ লোকসভা সমষ্টিত মাৰাথন প্ৰচাৰ চলাইছে সমষ্টিটোৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে সমষ্টিটোৰ চি পি আই এম এনি ৰাজা আৰু বিজেপিয়ে ৰাজ্যিক ইউনিটৰ মুৰব্বী কে সুৰেন্দ্ৰন প্ৰাৰ্থীৰূপে প্ৰক্ষেপ কৰিছে উত্তৰাখণ্ডৰ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ নিৰ্বাচনী প্ৰচাৰ মুছৰিত এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে জে পি নাড্ডাই নিৰ্বাচনী সভাত 10 বছৰৰ ভিতৰত প্ৰধানমন্ত্ৰীয়ে সংজ্ঞা সংস্কৃতি আৰু ৰাজনীতিৰ জৰিয়তে পৰিৱৰ্তন অনাৰ সংকল্প সলনি কৰি দিছে বুলি মন্তব্য কৰে নাড্ডাই নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি নাছিলে কেন্দ্ৰীয় মন্ত্ৰীয়ে স্থানীয় ৰাইজৰ সৈতে নৃত্যত মচগুল হৈ পৰিল বিজেপি প্ৰাৰ্থী তামিলনাডুৰ নুনথালা গাঁৱত কেন্দ্ৰীয় মন্ত্ৰী তথা নীলগিৰিৰ বিজেপি প্ৰাৰ্থী এল মুৰুগানৰ নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে অসমলৈ আহিব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা 18 এপ্ৰিলত অসমত জে পি নাড্ডাৰ নিৰ্বাচনী প্ৰচাৰ দৰং ওদালগুৰি সমষ্টিৰ লগতে দুধনৈ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাৰ সম্ভাৱনা আছে জে পি নাড্ডাৰ ফ্লাইং স্কোৱাডৰ তীক্ষ্ণ নজৰত আছে ৰাহুল গান্ধী ফ্লাইং স্কোৱাডৰ বিষয়ে পৰিদৰ্শন কৰিলে ৰাহুল গান্ধীয়ে ব্যৱহাৰ কৰা হেলিকপ্টাৰ তামিলনাডুৰ নীলগিৰিত উপস্থিত হোৱাৰ পাছতে হেলিকপ্টাৰখন পৰিদৰ্শন কৰে ফ্লাইং স্কোৱাডৰ দলে দিনে নিশাই নিৰ্বাচনী প্ৰচাৰত ব্যস্ত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল নিশা 10 নং ৱাৰ্ডৰ প্ৰচাৰ চলালে ডিব্ৰুগড়ৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থীগৰাকীয়ে সংখ্যালঘু প্ৰধান অঞ্চলটোত কেন্দ্ৰীয় মন্ত্ৰী তথা ডিব্ৰুগড়ৰ বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ প্ৰতি দেখা গ'ল ব্যাপক সঁহাৰি যোৰহাটত তীব্ৰতৰ হৈ পৰিছে গৌৰৱ গগৈ আৰু তপন গগৈৰ মাজত নিৰ্বাচনী যুঁজ গৌৰৱ গগৈ অকলে বিশেষ কৌশলেৰে বহু ঠাইত নিৰ্বাচনী প্ৰচাৰ চলাই যোৱাৰ বিপৰীতে বিজেপি দলৰ ইজনৰ পিছত সিজন শীৰ্ষ নেতাই যোৰহাট লোকসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাইছে নগাঁও লোকসভা সমষ্টিত নতুনকৈ অন্তৰ্ভুক্ত হোৱা বৰঘুলীত উত্তপ্ত পৰিস্থিতি আৰক্ষীৰে খণ্ড যুদ্ধত লিপ্ত হয় স্থানীয় লোক উত্তেজিত ৰাইজে দিলে অসম পুলিচ গ' বেক ধ্বনি পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰাত লাঠিচাৰ্জ কৰিবলৈ বাধ্য হয় আৰক্ষী তথা চি আৰ পি এফ নিৰাপত্তাৰক্ষীৰ লাঠিচাৰ্জত আহত 6 জন লোক ভঙাপৰা দপদপি সংযোগী বিধ্বস্ত পথ নিৰ্মাণৰ দাবীত ৰাইজৰ প্ৰতিবাদ ফোৰ্ট বৰ্জনৰ সিদ্ধান্ত প্ৰতিবাদকাৰী ৰাইজৰ নিৰ্বাচনৰ পূৰ্বে পথ নিৰ্মাণৰ দাবী ৰাইজৰ পুৱাই ওলাই আহিল 5খনকৈ গাঁৱৰ ৰাইজ চৰকাৰ আৰু জনপ্ৰতিনিধিৰ ওপৰত আস্থা হেৰুৱাই ৰাইজে নিৰ্মাণ কৰিলে লোক নিৰ্মাণ বিভাগৰ পথ গোৱালপাৰা জিলাৰ পশ্চিম মাৰাকুলাৰ যুৱ সমাজে মেৰামতি কৰিলে এটা পথ মাৰাকুলাৰ পৰা কল্যাণপুৰলৈ যোৱা পথটো দীৰ্ঘদিন ধৰি মেৰামতিৰ অভাৱত জৰাজীৰ্ণ অৱস্থা হৈ আছিল নগাঁৱত চিলুং আৰক্ষী চকীৰ এ এছ আই ৰেনচিং ৰংপিক ৰিজাৰ্ভ ক্লজ কৰা হৈছে নগাঁও আৰক্ষী অধীক্ষকে ৰিজাৰ্ভ ক্লজ কৰিলে ৰেনচিং ৰংপিক বিজেপি কৰ্মীৰ ওপৰত লাঠিচাৰ্জ কৰিছিল চিলুং আৰক্ষীয়ে দেওবাৰে বৰগুলী বজাৰত থকা বিজেপিৰ নিৰ্বাচনী কাৰ্যালয়ত ঘটিছিল এই ঘটনাটো পঞ্চায়ত মুখ্যমন্ত্ৰী সভাৰ পূৰ্বে পুৰণি বিজেপি কাৰ্যকৰ্তাৰ ক্ষোভ একাংশ বিজেপি নেতাই গুৰুত্ব নিদিয়াৰ অভিযোগ পুৰণি বিজেপি কৰ্মীসকলৰ পঞ্চায়ত বিন্নাকান্দি বিধানসভা সমষ্টিৰ মোৰাঝাৰ শিৱপুৰ খেলপথাৰ মুখ্যমন্ত্ৰী নিৰ্বাচনী জনসভা তিব্বতী ধৰ্মগুৰু দালাই লামাক সাক্ষাৎ বলিউডৰ অভিনেত্ৰী তথা বিজেপি প্ৰাৰ্থী কংগনা ৰাণাৱত হিমাচল প্ৰদেশৰ ধৰমশালাত দালাই লামাক সাক্ষাৎ কৰে কংগনাই দালাই লামাক সাক্ষাৎ কৰি আনন্দিত হৈ পৰিল অভিনেত্ৰী কংগনা তামোলপুৰ জিলাৰ অন্তৰ্গত গুৰেশ্বৰত অঘটন গুৰেশ্বৰ ৰেলৱে ষ্টেচনত অচিনাক্ত মৃতদেহ উদ্ধাৰ গুৰেশ্বৰ ৰেলৱে শৌচালয়ত উদ্ধাৰ হৈছে মৃতদেহটি ৰাতিপুৱা প্ৰাতঃ ভ্ৰমণ কৰিবলৈ অহা লোকে প্ৰত্যক্ষ কৰে মৃতদেহটো
খানাপুৰৰ পাটৰকুছিত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত গুৰুতৰভাৱে আহত দুজন ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হোৱাৰ সময়তে বাইক আৰোহী খুন্দিয়ালে স্কুটি আৰোহীয়ে সংকটজনক অৱস্থাত গুৱাহাটী মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হৈছে বাইক আৰোহীজনক ইৰাণৰ ইজৰাইল আক্ৰমণে উপকূলে তুলিছে আন এখন যুদ্ধৰ ইৰাণে ইজৰাইললৈ নিক্ষেপ কৰা হঠাৎক ড্ৰোন মিছাইলে দুই ৰাষ্ট্ৰৰ মাজত যুদ্ধৰ আশংকাকে ঘনীভূত কৰি তুলিছে আৰু এখন মহাযুদ্ধৰ আশংকা বিব্ৰত হৈ পৰিছে সমগ্ৰ বিশ্ব দুই দেশৰ মিত্ৰ ৰাষ্ট্ৰৰ মাজত চলিছে হাই ভল্টেজ কূটনৈতিক যুঁজ 23 এপ্ৰিললৈকে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে দিল্লীৰ সুৰা কেলেংকাৰী গোচৰত অভিযুক্ত বি আৰ এছৰ নেতা কে কপিতাক সোমবাৰে দিল্লীৰ ৰাউজ এভিনিউ আদালতত হাজিৰ কৰোৱা হয় নেত্ৰীগৰাকীক অৰুণাচল সীমা সমস্যা 90% সমাধান হৈছে শীঘ্ৰে সমাধান হ'ব বাকী থকা সীমা বিবাদ অৰুণাচলৰ তেজুত নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লৈ ক'লে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই চুবুৰীয়া ৰাজ্যখনৰ লোকসভাৰ লগতে অনুষ্ঠিত হৈছে বিধানসভা নিৰ্বাচনত আজি গোসাঁই বিহু ৰাজ্যজুৰি ৰঙালী বিহুৰ পাৰ ভঙা উৎসাহ বিহুক লৈ উৎসৱ কংক্ৰিত মহানগৰীও ঢোল পেপাৰ মাতত ৰজন জনাই উঠিছে গুৱাহাটী মহানগৰী উলুবাৰীত নাচি বাগি আনন্দত আত্মহাৰা হৈ পৰিল বিহুবলীয়া অসমীয়া হাজোৰ নকুচিত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান নকুচি গাঁও উন্নয়ন সমিতিৰ উদ্যোগত আৰু নৱমিলন স্পৰ্টছ ক্লাবৰ সহযোগত অনুষ্ঠিত ত্ৰৈত পাৰ্কী ৰঙালী বিহু সন্মিলনত গীত পৰিৱেশন কৰে জুবিন গাৰ্গে জুবিনৰ সংগীতানুষ্ঠানে মহিলে শত সহস্ৰ দৰ্শকক মাজদেশালৈকে ঢোল পেপা মাতেৰে মুখৰিত হৈ পৰিল শিৱসাগৰ পৰম্পৰা ৰক্ষা কৰি নাহৰকলি হুঁচৰি দলে শিৱসাগৰ জয়সাগৰত গৃহস্থৰ চোতালে চোতালে পৰিৱেশন কৰিলে হুঁচৰি হুঁচৰি পৰিৱেশন কৰি মনোৰঞ্জন দিয়াৰ লগতে কুশল মংগল কামনাৰে গৃহস্থক দিলে আশীৰ্বাদ খবৰ আৰু আছে সময় বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল মৰাণৰ পুৰণি বলাই গাঁৱত সোণোৱাল কছাৰীসকলৰ পৰম্পৰাগত হাইডাং হুঁচৰি চেমনীয়া ডেকা আৰু জ্যেষ্ঠ সকলোৱে একেলগে পৰিৱেশন কৰিলে হুঁচৰি সত্তৰোদ্ধৰ ককায়েও হিয়া উজাৰি বজাইছে ঢোল পেপা ঢোলৰ চেৱে চেৱে এতিয়া নাচি বাগি আনন্দত আত্মহাৰা সকলো বাক্সাৰ জালাহতো ৰঙালী বিহুৰ আনন্দ জালা আঞ্চলিক ৰঙালী বিহু সন্মিলনীৰ উদ্যোগত আয়োজন কৰা হয় মুকলি বিহু প্ৰদৰ্শনীত ঢোল পেপাৰ মাতত মুখৰিত হৈ পৰে জালাহৰ বাকৰি বিভিন্ন স্থানৰ পৰা অহা বিহুৱা নাচনীয়ে মন জোৰ পেলায় জালাহবাসীৰ ৰাইডঙীয়াত মুকলি বিহু উদযাপন ৰাইডঙীয়াৰ কৰচুং শ্বহীদ স্মৃতি খেলপথাৰত 15 দিনীয়াকৈ অনুষ্ঠিত হয় কাৰ্যসূচী 15 দিনীয়া বিহু আৰু ঢোলৰ কৰ্মশালাৰ সামৰণি অনুষ্ঠানৰ লগতে সংগতি ৰাখি অনুষ্ঠিত হ'ল মুকলি বিহু জাগীৰোডৰ জ্যোতিকুচি ৰঙালী বিহু উদযাপন সমিতিৰ উদ্যোগত মুকলি বিহু উদযাপন অনুষ্ঠানত জাগীৰোডৰ কেইবাগৰাকীও বিশিষ্ট ব্যক্তিক সম্বৰ্ধনা জনোৱা হয় মুঠ 14টা দলে অংশগ্ৰহণ কৰা মুকলি বিহু উপভোগ কৰে প্ৰায় সহস্ৰাধিক স্থানীয় লোকে বোকা বিহুৰ পাছত এবাৰ ঢুলি বিহু বঙাইগাঁৱত একাংশ পাপন অনুৰাগীয়ে নিশা কৰিলে ঢুলি বিহু পাপনৰ গীতৰ তালে তালে অনুৰাগীয়ে ওপৰতে ধূলি দলিয়াই ধূলিময় কৰি তুলিলে আকাশ পতা বঙাইগাঁৱৰ গান্ধী ময়দানত অংগৰাগ পাপন মহন্ত পৰিৱেশন কৰিছিল সংগীত তামোলপুৰৰ কুমাৰীকাটাত 14টা জাতীয় সংগঠনৰ একেলগে ৰঙালী বিহু উদযাপন সপ্তদশ সংখ্যক উক্ত ৰঙালী বিহুৰ কাৰ্যসূচীত বি টি আৰ প্ৰধান প্ৰমোদ বড়োকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে কুমাৰীকাটাৰ বেলখুটিত বিহুৰ অনুষ্ঠান কাজিৰঙাৰ বিদেশী দম্পতীৰ বিহু নাচ সুদূৰ জাৰ্মানৰ পৰা অহা দম্পতীয়ে নাচিছে বিহু উপভোগ কৰিছে কাজিৰঙাৰ সৌন্দৰ্য সমান্তৰালকৈ উপভোগ কৰিছে অসমীয়াৰ বাপতি শাহুন ৰঙালী বিহু বিদেশী দম্পতীয়ে অসমীয়া ভাষাতে ব্যক্ত কৰিছে নিজৰ অনুভৱ ৰাজ্যৰ অন্যান্য মঠ মন্দিৰৰ লগতে দৌল গোবিন্দ মন্দিৰতো ভক্তই কৰিছে ভিৰ বছৰৰ আৰম্ভণিত মন্দিৰ দৰ্শন কৰি আশীৰ্বাদ বিচাৰিছে ৰাইজে ধূপ দীপ নৈবদ্যৰে প্ৰভুৰ ওচৰত আঁঠু লৈ পৰিয়ালৰ লগতে দেশৰ মংগল কামনা কৰিলে ভক্তসকলে গুপ্তকাশী বিশ্বনাথ ঘাটত গোসাঁই ফুৰোৱা উৎসৱ বিশ্বনাথ দেৱালয়ৰ পৰা 5 কিলোমিটাৰ খোজকাঢ়ি গোসাঁইক কান্ধত উঠাই ভিৰ গাঁৱলৈকে নি কাই থাপত দিনটোৰ বাবে প্ৰতিষ্ঠা কৰা হয় আৰু পুনৰ বিয়লি গোসাঁইক দেৱালয়লৈ উভতাই অনা হয় 1684 চনত আহোম ৰজা গদাধৰ সিংহই আৰম্ভ কৰিছিল গোসাঁই ফুৰোৱা উৎসৱ মহানগৰী উলুবাৰীত ৰঙালী বিহুৰ উৎসাহ 59 সংখ্যক উলুবাৰী ৰঙালী বিহু সন্মিলনে 3 দিনীয়া কাৰ্যসূচী দেওবাৰৰ বৰ বিহুৱতী আৰু হুঁচৰি প্ৰতিযোগিতাত অংশ ল'লে ভিন্ন প্ৰান্তৰ প্ৰতিযোগী প্ৰতিযোগিতাৰ অংশগ্ৰহণ দেখি অভিভূত হৈ পৰে বিচাৰক তথা উদ্যোক্তাসকল গোৱালপাৰাৰ টুকুৰা মিলনপুৰত বিধ্বংসী অগ্নিকাণ্ড জুইত যা গ'ল এঘৰ লোকৰ বাসগৃহ পুৰি ছাই হ'ল নগদ 2 লাখ টকা সোণৰূপৰ আ অলংকাৰৰ লগতে ধান চাউল চুপাৰি চৰ্চাকৃতৰ ফলত অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ
লোকসভা নির্বাচনের পূর্বে দেশত জব্দ নগদ 4,650 কোটি টাকা এক মার্চের পর গড় হিসাবত দৈনিক ফ্লাইং স্কোয়াডে ধরে ভিন্ন অভিযানকারী দলে জব্দ করেছে 100 কোটি টাকা আর এই ধনের পরিমাণ 2019 চনের নির্বাচনতকৈ অধিক বলে প্রকাশ করেছে নির্বাচন আয়োগে। ইডিলৈ দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ জাননী দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ সন্দৰ্ভত প্ৰেৰণ কৰিলে জাননী 24 এপ্ৰিলৰ ভিতৰত জাননী উত্তৰ দিব লাগিব ইডিয়ে ইডিৰ গ্ৰেপ্তাৰ প্ৰত্যাহ্বান জনাই সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল কেজৰিৱালৰ অধিবক্তা আহোম ৰজা স্বৰ্গদেউ গদাধৰ সিংহ স্মৃতি বিজড়িত শ্ৰী শ্ৰী কাক গোসাঁনী থানত বাসন্তী পূজা উদযাপন প্ৰতি বছৰৰ দৰে এই বছৰো তিনিদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰা হৈছে বাসন্তী পূজা বাসন্তী পূজা উপলক্ষে লোকাৰণ্য হৈ পৰিছে ঐতিহাসিক থানখন পুনৰ আইপিএলত পৰাজয়ৰ সন্মুখীন মুম্বাই ইণ্ডিয়ানছ ৱাংখেড়ে ষ্টেডিয়ামত মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে 20 ৰাণত জয়ী চেন্নাই ছুপাৰ কিংছ হাৰ্দিক বাহিনীক 207 ৰাণৰ টাৰ্গেট বান্ধি দিছিল গাইকোৱাড় বাহিনীয়ে ৰোহিত শৰ্মাৰ বিস্ফোৰক অপৰাজয় 105 ৰাণৰ পিছতো জয়ৰ মুখ দেখা নাপালে মুম্বাই ইণ্ডিয়ানছ সাংবাদিক মজিবুর রহমানক 2024 বর্ষৰ বৰপেটা বঁটা প্ৰদান বৰপেটা আঞ্চলিক ছাত্ৰ সন্থাই আয়োজন কৰা মুকলি বিহুৰ অনুষ্ঠানত মানৱ সেৱাৰ বাবে আগবঢ়োৱা বিশেষ সেৱাৰ বাবে সাংবাদিক মজিবুর রহমানক বৰপেটা বঁটা প্ৰদান কৰা হৈছে নির্বাচনী সভাত চরম সাম্প্রদায়িক মন্তব্য আজমলৰ বিজেপিয়ে 400 আসন পালে ভাৰত হিন্দু ৰাষ্ট্ৰত পৰিণত হোৱাৰ লগতে মছজিদত আজান দিয়া বন্ধ হ'ব বুলি মন্তব্য কৰে আজমল মুছলিম ভাই ভনীৰ অৱস্থা বেয়া হ'ব বুলিও মন্তব্য কৰে আজমলে মধ্যপ্রদেশৰ হোসাঙ্গাবাদত প্রধানমন্ত্রী নরেন্দ্র মোদীর নির্বাচনী প্রচার নির্বাচনী সভাত বিরোধী মিত্রজোঁটক খুর্ধার সমালোচনা প্রধানমন্ত্রী বিরোধী মিত্রজোঁটে ইস্তাহারক লৈ সিদ্ধান্ত লব পৰা নাই বুলি কটাক্ষ করলে মোদিয়ে নমল মমিনৰ বিৰুদ্ধে গোচৰ দিব প্ৰদ্যুৎ বৰদলৈ বিজেপি নেতা নমল মমিনে প্ৰদ্যুৎ বৰদলৈৰ কোভিডৰ সময় ভিডিঅ' ব্যৱহাৰ কৰি অপপ্ৰচাৰৰ অভিযোগ হেণ্ড গ্লোভছ পিন্ধি সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাইছে বুলি মন্তব্য কৰিছিল নমল মমিনে হেলিকপ্টাৰলৈ নগাঁও লোকসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ বদৰুদ্দিন আজমলৰ প্ৰথমে সমষ্টিটোৰ প্ৰাৰ্থী আমিনুল ইছলামৰ ঘৰত উপস্থিত হয় আজমল তাৰ পাছত মৰিগাঁও জিলাৰ লাহৰিঘাটত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে বদৰুদ্দিন আজমলে মাজুলীত অখিল গগৈ নিৰ্বাচনী প্ৰচাৰ যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ অখিল গগৈ মাজুলীৰ বালিচাপৰি মলাপিন্ধা লুইত খাবলু ফুলনি ৰাবনাপাৰ দক্ষিণপাট আদিত নিৰ্বাচনী প্ৰচাৰ অখিল গগৈ মুখ্যমন্ত্রী বিহু নচাৰ প্ৰত্যাহ্বান অখিল গগৈ মুখ্যমন্ত্রীর সৈতে একেলগে বিহু নাচিবলৈ সাজু হৈছে অখিল গগৈ তপন কুমার গগৈ মেট্রিক ফেল আৰু গৌৰৱ গগৈ ষ্টেণ্ড কৰা প্ৰাৰ্থী বুলি কয় অখিল গগৈ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি পূৰ্ণ সমৰ্থন মোহন দেওধাই বাইলুং সন্মিলনৰ বিজেপি চৰকাৰৰ কাম কাজক প্ৰশংসা সন্মিলনৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে দেওধাই বাইলুংসকলৰ কাৰণে কাম কৰা বুলি মন্তব্য কৰিলে সাধাৰণ সম্পাদক হীৰেণ ফুকনে হেলিকপ্টাৰলৈ ঢকুৱাখনাত উপস্থিত হল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ঐতিহাসিক বাসুদেৱ থানত সেৱা ললে ভূপেন বৰাই থানত আশীষ লোৱাৰ পাছত মুখ্যমন্ত্ৰী আৰু বদৰুদ্দিন আজমলক কটাক্ষ কৰে ভূপেন বৰাই আজমলৰ ভেটিত উপস্থিত হৈ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিৰ হুংকাৰ ধুবুৰীত বদৰুদ্দিন আজমল নিজে হাৰিব বুলি দাবী কৰে জাকিৰ হুছেইন ছিকদাৰ গৌৰৱ গগৈ হাৰিলে ভাল পাম বুলি কৈছিল আজমলে মাজুলীত নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী পীযুষ হাজৰিকাৰ যোৰহাটৰ প্ৰাৰ্থী তপন গগৈৰ হৈ প্ৰান্তে প্ৰান্তে প্ৰচাৰ অব্যাহত ৰাখিছে মন্ত্ৰীগৰাকীয়ে বিৰোধীক কটু ভাষাৰে সমালোচনা কৰে মন্ত্ৰী পীযুষে নিৰ্বাচনৰ প্ৰাক্ষণত মিজোৰামত অবৈধ সুৰা ঘাটিৰ বিৰুদ্ধে আৰক্ষীৰ ধাৰাবাহিক অভিযান তিনিদিনীয়া অভিযানত আৰক্ষীয়ে জব্দ কৰি নষ্ট কৰে প্ৰায় 50 লাখ টকাৰ সুৰা অভিযানত আৰক্ষীয়ে জব্দ কৰে মুঠ 3,280 লিটাৰ সুৰা যোৰহাটত বিজেপিক মুকলি সমৰ্থন আজমলৰ গৌৰৱ গগৈ পলিটিকেল নামাজ পঢ়া বুলি কটাক্ষ গৌৰৱ গগৈ মুছলমান হোৱা বুলি কটাক্ষ কৰি এতিয়া হিন্দু মানুহে গৌৰৱক ভোট দিব নালাগে বুলিও মন্তব্য কৰে আজমলে 10 বছৰ সংসদত থাকিও গৌৰৱে মুছলমানৰ কাৰণে কোনো এটা বিষয় উত্থাপন নকৰাৰ অভিযোগ বদৰুদ্দিন আজমলৰ ভূপেন বৰাৰ প্ৰতি তীৰ্যক মন্তব্য আজমলৰ লোকসভা নিৰ্বাচনত 3টা সমষ্টিতে AIDFএ জয়লাভ কৰিব বুলি দাবী কৰিছে আজমলে ধুবুৰীত ৰকিবুল হুছেইনে কমেও 8 লাখ ভোটত পৰাস্ত হ'ব বুলি ভৱিষ্যৎবাণী কৰিলে বদৰুদ্দিন আজমলে আজমলৰ মতে কৰিমগঞ্জত 3 নম্বৰৰ স্থানত থাকিব কংগ্ৰেছ গতিকে এনেধৰণে এতিয়া কংগ্ৰেছৰ প্ৰতি সোচ্চাৰ হৈ পৰিছে বদৰুদ্দিন আজমল অৰ্থাৎ AIDF ইয়াৰ পূৰ্বে আমি আমিনুল ইছলামৰ প্ৰসংগত ক'ব পাৰি যে আমিনুল ইছলামে নগাঁৱত প্ৰদ্যুৎ বৰদলৈক লৈ সোচ্চাৰ হৈ পৰা দেখিবলৈ পোৱা গৈছিলে অৰ্থাৎ দেখিবলৈ পোৱা গৈছে যে মিত্ৰতা নোহোৱাৰ ফলত কংগ্ৰেছ আৰু AIDFৰ ক্ষেত্ৰত AIDFএ কিন্তু কংগ্ৰেছক তোলা ধোনা দিয়ে আছে বিজেপি নির্বাচনী ইস্তাহারক লৈ সরব হৈ পৰিছে কংগ্ৰেছ বিজেপি ইস্তাহার উলিয়াই ৰঙীন বেতুপাত দিলেও ৰাইজ আশ্বস্ত নহয় বুলি কটাক্ষ কৰিলে ভূপেন বৰা বুলেট ট্ৰেইনৰ কথা কোৱা চৰকাৰে বিগত বৰ্ষত 17খন স্থানীয় ৰেল বাতিল কৰিলে বুলি মন্তব্য কৰে ভূপেন বৰাই বিজেপিক প্ৰতিশ্ৰুতি পূৰণ সন্দৰ্ভত পৰ্যালোচনাৰ আহ্বান জনালে ভূপেন বৰাই
হেলিকপ্টাৰত উঠি নিৰ্বাচনী প্ৰচাৰ ভূপেন বৰা পহিলা বহাগৰ দিনা গুৱাহাটীৰ পৰা লক্ষীমপুৰলৈ হেলিকপ্টাৰ যোগে ৰাওনা হ'ল এপিচিচিৰ সভাপতি ভূপেন বৰা ঢকুৱাখনাত বাসুদেৱ থানত সেৱালৈ নিৰ্বাচনী প্ৰচাৰ চলালে ভূপেন বৰাই তপন গগৈক ভাংকুটা মাৰি আখ্যা অখিল গগৈ মাজুলী কমলাবাৰী ঘাটত উপস্থিত হৈ মন্তব্য কৰিলে শিৱসাগৰ বিধায়কগৰাকীয়ে মাজুলীক বিজেপিয়ে কেৱল প্ৰতীকৰূপে ব্যৱহাৰ কৰাৰ অভিযোগ আনিলে অখিল গগৈ যোৰহাটত গৌৰৱ গগৈৰ প্ৰাৰ্থিত্বত মুখ্যমন্ত্ৰী টোপনি হৰিছে বুলি কটাক্ষ কৰে অখিল গগৈ এইখিনিতে উল্লেখ কৰিব পাৰি যে অখিল গগৈ যিধৰণে যোৰহাটক লৈ বিশেষকৈ গৌৰৱ গগৈক লৈ প্ৰচাৰ চলোৱাৰ সমান্তৰালভাৱে বিজেপিকো কটাক্ষ কৰি আহিছে ঠিক তেনেধৰণে কিন্তু গৌৰৱ গগৈক সমৰ্থন দিয়া কংগ্ৰেছৰ কৰ্মীসকলক দেখিবলৈ পোৱা হোৱা নাই এই ক্ষেত্ৰত অখিল গগৈ অকলে গৌৰৱ গগৈৰ হৈ প্ৰচাৰ চলাই থকা প্ৰায় দেখিবলৈ পোৱা গৈছে পহিলা বহাগৰ দিনাই যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ হৈ মাজুলীৰ প্ৰচাৰত নামিল অখিল গগৈ কমলাবাৰী ঘাটৰ পৰা বিশাল বাইক ৰেলীৰে মাজুলীৰ বালি চাপৰিলৈকে অখিল গগৈক আদৰা হ'ল নলবাৰীত অনুষ্ঠিত হ'ব লগা প্ৰধানমন্ত্ৰীৰ সভাক লৈ তামোলপুৰত প্ৰস্তুতি বৈঠক বৈঠকত মন্ত্ৰী জয়ন্ত মল্লবৰুৱাৰ লগতে অংশগ্ৰহণ কৰিছে বিজেপিৰ তিনিওটা মিত্ৰ দলৰ নেতাকৰ্মীয়ে বৈঠকত উপস্থিত থাকিল প্ৰমোদ বড়ো বিধায়ক জলেন্দ্ৰ মাৰি 2026 চনৰ 17 নৱেম্বৰলৈ অতি শুভ দশা চলি থাকিব মুখ্যমন্ত্ৰী বৰপেটা সত্ৰত দুৰ্যোগৰ বৰ্ষফল গণনাত এই তথ্য পোৱা গৈছে বন্ধুৰ পৰা আহে মুখ্যমন্ত্ৰীৰ ক্ষতিৰ সম্ভাৱনা আছে বৰপেটা সত্ৰ বৰ্ষফল গণনাত এই কথা উল্লেখ কৰা হৈছে চুবুৰীয়া ৰাজ্যসমূহৰে সমাধান হ'ব সীমা সমস্যা গোলকগঞ্জৰ উত্তৰ ৰায়পুৰ প্ৰথম খণ্ডত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত সম্পূৰ্ণভাৱে ভস্মীভূত এটা বাসগৃহ অগ্নিকাণ্ডত নগদ ধন নথি পত্ৰৰ লগতে ক্ষতি হৈছে বিভিন্ন সামগ্ৰীৰ শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সন্দেহ নৃত্য প্ৰশিক্ষণত প্ৰশিক্ষণৰত এগৰাকী কণমানি ছাত্ৰীক শিক্ষকে কৰিলে প্ৰহাৰ বিতৰ্কত যোৰহাট নগৰত থানাৰদৰ বি এণ্ড এছ ডান্স কোম্পানী ঘটনাত গুৰুতৰভাৱে কণমানি ছাত্ৰীগৰাকীয়ে আঘাতপ্ৰাপ্ত হৈছে আৰু আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে বিদ্যালয়ৰ সহায়ক চন্দ্ৰ তাঁতী আৰু শিক্ষক সুমিত দাসগুপ্তই মাৰপিট কৰিছিল কণমানিগৰাকীক বিগত 3 দিনে সন্ধানহীন হৈ আছে গোলাঘাটৰ এগৰাকী নাবালিকা গোলাঘাটৰ ৰিজাৰ্ভ তিনিআলিত এই ঘটনা সংঘটিত হৈছে 10 এপ্ৰিলত বিয়লিৰ পৰা নিৰুদ্দেশ হৈ আছে নাবালিকাগৰাকী এই বৰ্ষত এইচ এছ এল চি পৰীক্ষাত অৱতীৰ্ণ হৈছে ছাত্ৰীগৰাকী অভিনেতা চলমান খানৰ বাসগৃহৰ বাহিৰত দুৰ্বৃত্তৰ গুলীচালনা বান্দা ষ্ট্ৰীটৰ গেলেক্সি এপাৰ্টমেণ্টত এই ঘটনা পুৱতি নিশা বাইকত অহা দুই অচিনাক্ত দুৰ্বৃত্তই চলাইছিল গুলি ঘটনাৰ পাছতে চলমান খানৰ বাসগৃহত নিৰাপত্তা বৃদ্ধি কৰা হৈছে মধ্যপ্ৰাচ্যলৈ অশনি সংকেত ইৰাণে আৰম্ভ কৰিলে ইজৰাইল আক্ৰমণ ইজৰাইলৰ দিশে শতাধিক চাহিদ ড্ৰোন প্ৰক্ষেপ কৰিলে ইৰাণে ইৰাণৰ এই মানৱবিহীন ক্ষুদ্ৰ যুদ্ধাস্ত্ৰ প্ৰক্ষেপৰ 9 ঘণ্টাৰ অন্তত ভেদ কৰে ইজৰাইলৰ লক্ষ্যস্থান নগাঁৱৰ হিংসাত্মক ঘটনাৰ প্ৰতিক্ৰিয়া সুৰেশ বৰাৰ কংগ্ৰেছৰ গুণ্ডামীৰ অভিযোগত নগাঁও লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাই দাখিল কৰিলে এজাহাৰ কংগ্ৰেছৰ ইয়াৰ সংস্কৃতি বুলি অভিযোগ সুৰেশ বৰাৰ বিজেপি কৰ্মীক অত্যাচাৰ কৰিলে আমি সহ্য নকৰোঁ বুলি ক'লে বিজেপি প্ৰাৰ্থীগৰাকীয়ে বজাৰ বিষ্ণুপল্লীত ভয়ংকৰ অগ্নিকাণ্ড জুইজাহ গ'ল ভাড়াতীয়া হিচাপে থকা 6টা পৰিয়ালৰ ঘৰ অগ্নিকাণ্ডত এটা ৰন্ধন গেছৰ চিলিণ্ডাৰ বিস্ফোৰণ হোৱাৰ লগতে এখন ই ৰিক্সা জ্বলি বিনষ্ট হৈছে অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰে কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেক সাক্ষাৎ আম আদমী পাৰ্টীৰ সাংসদ সঞ্জয় সিঙৰ দেওবাৰে দিল্লীৰ বাসগৃহত কংগ্ৰেছ সভাপতিগৰাকীক সাক্ষাৎ কৰে আপৰ নেতাগৰাকীয়ে কিছুদিন পূৰ্বে জেলৰ পৰা মুকলি হৈছিল দিল্লীৰ সুৰা কেলেংকাৰীৰ গোচৰত কাৰাবন্দী সঞ্জয় সিং জন্মবাৰ্ষিকীত সংবিধান প্ৰণেতা ডঃ বি আৰ আম্বেদকাৰক স্মৰণ মহাৰাষ্ট্ৰৰ নাগপুৰত আম্বেদকাৰৰ প্ৰতিমূৰ্তি মাল্যাৰ্পণ কৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীয়ে বি আৰ আম্বেদকাৰক শ্ৰদ্ধাৰে সুঁৱৰিলে ৰাহুল গান্ধীয়ে তেজপুৰত পহিলা বহাগৰ দিনটো নিজৰ দিনৰূপে পালন সাহিত্য সভাৰ তেজপুৰ সাহিত্য সভাৰ এটা প্ৰতিনিধি দলে তেজপুৰ ঘৰৰ পৰা চুবুৰী নিবাসী দৰং মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত উপাধ্যক্ষ তথা বিশিষ্ট সাহিত্যিক পুৰাতত্ত্ববিদ ডঃ সতীশ চন্দ্ৰ ভট্টাচাৰ্যৰ বাসগৃহত উপস্থিত হৈ বিহুৰ উলগ জনায় লগতে বিহুৱানেৰে সম্ভাষণ যাচি কিতাপৰ টোপোলা আৰু এখন উলগনি পত্ৰও প্ৰদান কৰে ৰঙাপাৰাৰ বৰজুলী চৰক পূজা পালন বৰজুলী চাহ বাগিচাৰ 17 নং শ্ৰমিক লাইনৰ কামনা মন্দিৰত ৰীতি নীতিৰ মাজেৰে চৰক পূজা পালন কৰা হয় চৰক পূজাৰ শিহৰণকাৰী প্ৰতিটো দৃশ্য উপভোগ কৰিবলৈ অঞ্চলটোত সকলোকে ভিৰ কৰে মাজোৰা কঠোৰ ব্ৰত পালনৰ অন্তত ৰহাৰ আমচৈত চৰক পূজা উদযাপন কৰা হয় শৈৱ সম্প্ৰদায়ৰ লোকসকলে এই উৎসৱ পালন কৰি আহিছে চ'তৰ সংক্ৰান্তিৰ দিনা চৰক পূজা অনুষ্ঠিত কৰা হয় ইয়াক শিৱ ঠাকুৰৰ গাজন উৎসৱৰ অন্যতম অংশ হিচাপে গণ্য কৰা হয় বাক্সাৰ মূৰমেলাত পৰম্পৰাগত চৰক পূজা পূজাত প্ৰদৰ্শিত হ'ল দুঃসাহসিক কলা কৌশল মূৰমেলাটো চ'ত আৰু বহাগ মাহৰ সংক্ৰান্তিৰ দিনা অনুষ্ঠিত হয় পৰম্পৰাগত চৰক পূজা বিগত 74 বছৰ ধৰি বৰমাৰ মূৰমেলাত অনুষ্ঠিত হৈ আহিছে পূজা
রঙিয়াতো সরক পূজা অনুষ্ঠিত হয়। ভয়ঙ্কর দুঃসাহসী শিহরণকারী ক্রিয়া প্রদর্শনের রঙিয়ার চিকনিবাড়ীত অনুষ্ঠিত হল 49 সংখ্যক সরক পূজা। পূজাত ভিন্ন প্রান্তর লোকে ভিড় করা পরিলক্ষিত হয়েছে। মহানগরীর বিহু উপলক্ষে পরম্পরাগত খেল ধেমালি প্রতিযোগিতা দৌড় প্রতিযোগিতাকে ধরে অনুষ্ঠিত হল ভিন্ন খেল ধেমালি। কাহিলিপাড়াত মিলিজুলি সংঘর উদ্যোগত উদযাপন হল রঙালী বিহু। ইয়ার সঙ্গে দুটো সংবাদের পর বিদায় লৈছো। নমস্কার। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল।